হেল্ল' এভৰিৱান, স্বাগতম জনাইছোঁ। মই মোৰ অন্য এটা ভিডিঅ'ৰ আপোনাক সকলোকে মোৰ চেনেলৰ তৰফৰ পৰা আহকচোন। এই ভিডিঅ'টোনো কি আপোনালোকে থাম্বনেইল দেখি বুজিব পাৰিছে, আৰু মই সেইবাবে আপোনালোকক দেখাব বিচাৰিছোঁ ভিডিঅ'টোৰ জৰিয়তে এই কাপোৰকেইযোৰ অনলাইনৰ পৰা অনা কেইখনমান শাৰী মই কেনেদৰে মেখেলা চাদৰ বনালোঁ। যিহেতু মেখেলা চাদৰৰ সমাদৰটো বহুত বেলেগ, নহয়নে? আমাৰ অসমীয়া সমাজত মেখেলা চাদৰৰ মূল্য অন্যৰ লগত তুলনা কৰিব নোৱাৰি, তথাপিতো শাৰীও ভাল লাগে, সেইবাবে উপায় নাই, শাৰী আনিলোঁ। আনি এতিয়া শাৰীকেইখন কাটি লৈ ধুনীয়া ধুনীয়া দুযোৰমান তিনিযোৰমান মেখেলা চাদৰ বনাই ল'লোঁ। আছে বহুত শাৰী, কিন্তু তাৰ মাজতে এইকেইখন শাৰী বনাবলৈ খুব ভাল লাগিলে, সেইবাবে মই বনাই ল'লোঁ। প্ৰথমেই আহক কি কি কেনেকৈনো বনাইছোঁ অকণমান শ্বেয়াৰ কৰোঁ। প্ৰথমতে এইখন চাওক, এই পখিলা ডিজাইনৰ শাৰীখন কমন হয়, অনলাইনততো কমন বহুতৰে আছে, শাৰীখন বহুতৰে আছে নিশ্চয়। আৰু কিন্তু মই মেখেলা চাদৰ কেনেকৈ বনালোঁ দেখিছেনে? মেখেলাখনৰ জোখত এয়া চাদৰখন কাটি ল'লোঁ, মানে শাৰীখন কাটি ল'লোঁ। শাৰীখন কাটি এখন মেখেলা বনালোঁ, তাৰ লগতে এখন চাদৰ বনালোঁ। মই কাটি পেলাই কমপ্লিট মেখেলা আৰু চাদৰ জোখত কাটি ল'লোঁ। মেখেলাখন অকণমান বহল কৰি ৰাখিছোঁ। ফলছ এটা যিটো লগাইছিলোঁ, এয়া ফলছটোৰ যিটো জোখ বহল, সেই বহলটো জোখতেই মই ফলছটো লগাই ধুনীয়াকৈ কোচ পৰাকৈ, তিনি চাৰিটামান কোচ পৰাকৈ এই মেখেলাখন মই ৰাখি দিলোঁ। আৰু তলত এটা পাৰি হৈছে আৰু আনফালে ওপৰত এটা পাৰি হৈছে, দেখিছেনে? মাজটো প্লেইন হয়, কিন্তু পিন্ধিবলৈ বহুত ধুনীয়া হ'ব। মই পিন্ধিছোঁ, এদিন পিন্ধিলোঁ, আৰু সেইবাবে ভাবিলোঁ আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ, যিহেতু আপোনালোকৰো এনেদৰে কেতিয়াবা শাৰী পিন্ধি আমনি লাগিলে মেখেলা চাদৰ বনাই ল'ব পাৰিব। অসমীয়া মেখেলা চাদৰযোৰ খুবেই ভাল লাগে মোৰ, আপোনালোকৰ কেনেকুৱা লাগে নাজানো। যিমান চুইদাৰ পিন্ধো, মেখেলা চাদৰ শাৰী পিন্ধো, তাৰ মাজতে মই তুলনা কাকো কৰিব নোৱাৰোঁ যিযোৰ মেখেলা চাদৰ লগত। আৰু এইফালে চাওক, এই শাৰীখনৰ আচলটো বহুত ডাঙৰ আছিলে, ছাইডত মানে গাড়ী গৈ আছে দেই, আচলটো বহুত ডাঙৰ আছিলে, এয়া দেখিছেনে, বহুত ডাঙৰ আছিলে। মানে সেইবাবে মই কি কৰিলোঁ, এইখিনিৰ পৰা এটুকুৰা কাটি নি এইফালে ইয়াত জইন কৰি দিলোঁ, ইটো আচলত জইন কৰি দিলোঁ। দেখিবলৈ মানে কোনো গম নাপায় আৰু ইয়াত এইটো এনেকৈ কাটি লৈ পেলাই দুই মূৰে দুটুকুৰা সমান কৰি কাটি লৈ মই পিন্ধি দেখাম বাৰু আপোনালোকক। এতিয়া ভিডিঅ'টোৰ জৰিয়তে দেখাম আপোনালোকক কেনেদৰে হৈছে, কেনেকুৱা হৈছে কাপোৰকেইযোৰ। আৰু এইফালে এয়া দহি বাতি দিলোঁ, সৰু সৰুকৈ অলপমান দহি বাতি ল'লোঁ, কালাৰটো একে হোৱাকৈ, ইমান বেছি গৰ্জিয়াছ কৰা নাই, তথাপিতো ওচৰে পাঁজৰে যাওঁতে বা শ্বপিঙলৈ যাওঁতেও পিন্ধিব পাৰিম, ভাল লাগিব, খুব সহজকৈ পিন্ধিব পাৰি যিহেতু মেখেলাযোৰ। আৰু কেতিয়াবা ঘৰতো পিন্ধিবলৈ লাগে, এনেদৰে মেখেলাযোৰ পিন্ধিবলৈ পটককৈ হয় আৰু পিন্ধিও ভাল লাগে, সেইকাৰণে মই এইদৰে বনাই লৈছোঁ। এইদৰে ছাইডত ঊলৰ দহি বাতিছোঁ, এয়া সৰু সৰুকৈ ঊলৰ থোপা পাতি দহি বাতি দিছোঁ। তাৰপাছত বাকী ইযোৰ কাপোৰ দেখাওঁ, এইযোৰ এযোৰ এইখনো অনলাইনৰ শাৰীয়ে হয়, ইয়াত এই এপ্লিকটো আছিলে, শাৰীখন মোক বায়ে দিছিলে। তাৰপিছত এই শাৰীখনৰ বৰ্ডাৰটো দেখিছেনে, এটা ছাটিন পাৰি হয়, ছাটিন কাপোৰটো এইটো খুব ধুনীয়া কাপোৰটো, ৰ চিল্কৰ, দেখিছেনে ইমান ধুনীয়া। মই ফটো মাৰি ভিডিঅ' কৰি আপোনালোকক দেখাম। আৰু সেই একেধৰণেই শাৰীখনো টুকুৰা কৰি চাদৰৰ জোখত চাদৰৰ কাৰণে ৰাখিলোঁ, আৰু চাদৰ এইফালে এয়া দুটা পাৰি লগাই দিলোঁ, লগাই এইয়া দহি বাতি দিছোঁ। বৰ্ডাৰটোৰ দুয়োটা ছাইডে আচল দুটাত মই ধুনীয়াকৈ ডাঙৰ ডাঙৰকৈ দীঘল দীঘলকৈ দহি বাতি দিছোঁ। তাৰপাছত এইফালে এপ্লিকখিনিটো আছেই, সেইবাবে বহুত ধুনীয়া হৈছে, গৰ্জিয়াছ হৈছে, ছিম্পুল গৰ্জিয়াছ। আৰু এয়া চাওক, ইমান ভাল লাগিছে, কালাৰটো বহুত ধুনীয়া। ইয়াৰ লগত আপুনি ব্লেক পিন্ধিব পাৰিব, অৰেঞ্জ কালাৰ পিন্ধিব পাৰিব, হোৱাইট পিন্ধিব পাৰিব, একো নাই, যিকোনো কালাৰ পিন্ধিব পাৰিব। আৰু দহিবোৰ এনেদৰে দীঘল দীঘলকৈ বাতিছোঁ, দেখিছে, এয়া দীঘল দীঘলকৈ কটনৰ সূতাৰে, তুলসী সূতা আৰু সেই সূতাৰে মই এনেকৈ দহি বাতিছোঁ, একদম ছিম্পুলকৈ, জাষ্ট পিন্ধিব পৰাকৈ। তাৰপাছত এইখন মেখেলা, মেখেলাখনতো তেনেকৈ জোখতে কাটি লৈ মেখেলাৰ ডিজাইন কৰি জোখত কৰি এয়া মেখেলা বনাই পেলাইছোঁ। এযোৰ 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 আৰু এযোৰ দেখাম আপোনালোকক, এইফালে এযোৰ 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 কটন, একদম পিয়'ৰ কটন হয়, ঘৰত পিন্ধিবলৈ বহুত আৰাম হ'ব এতিয়া গৰমত। এইবিলাক কাপোৰটো ঘৰত নালাগে, এনেও অকণমান ওচৰ পাঁজৰে যাওঁতেও বা মাৰ্কেটলৈ যাওঁতেও পিন্ধিব পাৰিব, সেইকাৰণে বনাই লৈছোঁ, গৰমত পিন্ধিবলৈ বহুত কমফৰ্ট হ'ব। এয়া তলতে এটা ফলছ লগাই থোৱা আছে, চবতে তেনেকৈ তলত ফলছ লগাই লগাই দিছোঁ। ৰ'ব দেই, এইখন চাদৰখন ইয়াত কিন্তু দহি বটা নাই, এযোৰ একদম
পটকে ঘর পিনি বলে বানাইছো ইয়া ইয়া আসল আছে ইয়াতো আসল গিতাও তেনেকে ইয়াতো তেনেকে মই ইয়া আসলৰ এটো এটা আগ এফালে থৈছো আৰু ইয়াৰ সমানে দুটুকুৰা কৰি সমান সাইজত এই সাইডে লগাই দিছো ইয়া এইবিলাক ঘর পিনিব পৰা হ'ব আৰু হলেও ঘর পিনিবলৈ বহুত ভাল হ'ব এনেকে এইবিলাক টনা যোৱা কৰি পিন্ধি থকাতকৈ ঘৰত গৰমত পিন্ধিবলৈ বা ওচৰত পিন্ধিবলৈ ভাল এইযোৰ এযোৰ এইযোৰ আৰু আছে পিছত দেখাম ভিডিঅ'টো আজি যিহেতু বহুত দীঘলীয়া হ'ব আহকচোন মই কেনেদৰে পিন্ধিব পাৰিম সেই কাপোৰকেইযোৰ অকণমান শ্বেয়াৰ কৰোঁ আপোনালোকৰ আগত ফটো মাৰি দেখাওঁ আপোনালোকক বলক যদি ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্রাইব কৰিব যদি ইচ্ছুক হয় নতুনকৈ অহাসকলে ছাবস্ক্রাইব কৰি কাষত থকা বেল বটনটো অল কৰি দিব আৰু যদি কোনোবাই নতুনকৈ শিকিব বিচাৰে এনেদৰে শাড়ী পিন্ধি আমনি লাগিলে কাটি লৈ পেলাই পিন্ধিব পাৰিব মইতো ঘৰত মেক্সিমাম মেখেলাযোৰ পিন্ধো সেইবাবে মই মেখেলাযোৰ পিন্ধিলে এনেদৰে কাটি কাটি শাড়ী কাটি লওঁ দেখিবলৈ ভালো লাগে শাড়ীবিলাক কি কৰিম সেইবাবে আৰুতো সদায় ওলাই নাযাওঁ শাড়ী পিন্ধি সেইবাবে মেখেলাযোৰ কৰি ঘৰত পিন্ধো বলক দেখাওঁ বাকীখিনি শেষলৈকে চাই থকাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ পিছৰখন দেখাওঁ শেষ আৰু পিছত আকৌ এনেকুৱা ভিডিঅ' লৈ আহিম আপোনালোকৰ ঘৰলৈ ভিডিঅ'টো শেষলৈকে চাই যোৱাৰ আশাৰে আহক